রাজ্যৰ 2 লাখ নিবনুৱা যুৱক যুৱতীৰ বাবে ভাল খবৰ 2 লাখ 3 লাখ 5 লাখ টকা পৰ্যন্ত পাব যুৱক যুৱতীসকলে স্বনিয়োজনৰ সুযোগ দিব ৰাজ্য চৰকাৰে কিন্তু কেনেকৈ আপুনি লব পাৰিব এই ধন ৰাখি 1 লাখ নিবনুৱাক চৰকাৰী চাকৰিত নিযুক্তি দিয়াৰ পৰিকল্পনাৰ পাছত এবাৰ 2 লাখ নিবনুৱাক চৰকাৰে দিব এই ধন মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰশীল অসম অভিযানৰ অধীনত এই ধন দিব ৰাজ্য চৰকাৰে উদ্যমিতাৰ সবলীকৰণৰে আত্মনিৰ্ভৰ অসম নিৰ্মাণৰ উদ্দেশ্যে ৰাজ্য চৰকাৰে এই অভিলাষী আঁচনি হাতত লৈছে কিন্তু এই ধন পাবলৈ চৰকাৰে বান্ধি দিছে কেতবোৰ চৰ্ত হিতাধিকাৰী অসমৰ স্থায়ী বাসিন্দা হ'ব লাগিব বয়সৰ সীমা 18ৰ পৰা 45 বছৰৰ ভিতৰত হ'ব লাগিব শিক্ষাগত অৰ্হতা ন্যূনতম দশম শ্ৰেণীৰ উত্তীৰ্ণ হ'ব লাগিব উপাৰ্জন সৃষ্টিকাৰী কাৰ্যকলাপ যেনে ITI ডিপ্লোমাৰ বাবে প্ৰয়োজনীয় দক্ষতা জ্ঞান আদি থাকিব লাগিব পূৰ্বতে লোৱা ঋণ পৰিশোধৰ ক্ষেত্ৰত বেমেজালি থাকিব নোৱাৰিব চৰকাৰী কৰ্মচাৰী পেঞ্চনাৰ পৰিয়ালৰ সদস্য এই আঁচনিৰ হিতাধিকাৰী হ'ব নোৱাৰিব প্ৰতিটো পৰিয়ালৰ কেৱল এজন সদস্যহে এই সুবিধা পাব 2023 বৰ্ষৰ 1 এপ্ৰিলৰ পূৰ্বে নিয়োগ বিনিময় কেন্দ্ৰত পঞ্জীয়ন থাকিব লাগিব উল্লেখ্য যে হিতাধিকাৰীসকলে এইসমূহ চৰ্ত পূৰণ কৰিব পাৰিলে তেওঁলোকে যোগ্যতা অনুসৰি সুদবিহীন ঋণ 2টা কিস্তিত লাভ কৰিব পাৰিব তাৰোপৰি 5 বছৰত ইয়াৰ 50% ধন চৰকাৰক ঘূৰাই দি আন 50% ধন ৰাখি মূলধন হিচাপে হিতাধিকাৰীয়ে লগত ৰাখিব পাৰিব 23 ছেপ্টেম্বৰৰ পৰা এই ধন হিতাধিকাৰীয়ে লাভ কৰিবলৈ চৰকাৰৰ বিশেষ এপত আবেদন কৰিব পাৰিব এই এপ 23 ছেপ্টেম্বৰৰ সন্ধিয়া ৰাইজৰ সুবিধাৰ্থে মুকলি কৰিব ৰাজ্য চৰকাৰে ভিডিঅ' জাৰ্নেলিষ্ট দীপজ্যোতি ৰাজবংশীৰ সৈতে বিৰুৎপল খেনচোৱা ND24 আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত